নমস্কাৰ বন্ধুসকল, মই মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি অকণমান দিনটো মোৰ ব্যস্ততাৰে ভৰা, সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। কাৰণ আজি আমাৰ ঘৰলৈ আহিব আলহী। আলহী মানে আটাইতকৈ স্পেচিয়েল মানে মোৰ দেউতা আহিব। বহুদিনৰ মূৰত মোৰ দেউতা আৰু অকণমানি ভাগিন গুণগুণ আৰু গুণগুণৰ দেউতাক মানে মোৰ ভনীজোৱাই আহিব। আহি পাই 9:30-10টামানত ঘৰ সোমাবহি গধূলি। আৰু তাৰ কাৰণে মই কিবাকিবি অলপমান খোজকাজ কামত ব্যস্ত হৈ আছোঁ, মানে ৰন্ধা বঢ়াখিনি উপৰিও চাহকাপ খাবলৈ, কিবা এটা পিঠা পনা কিবা এটা বনোৱাত মই ব্যস্ত হৈ আছোঁ। ভাবিলোঁ আপোনালোকৰ লগতো আজি দিনটো মই শ্বেয়াৰ কৰোঁ। দেউতা আহিব বুলি ক'লে এনেই স্পেচিয়েল হৈ যায় দিনটো, গতিকে ব'লক আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ মইনো আজি কি কি বনাওঁ। বনাওঁ মানে ভাতৰ ৰেচিপিখিনি আপোনালোকক নেদেখুৱা, দেউতাই বিস্কুটেৰে চাহ খাই বেয়া পায়, গতিকে মই ভাবিলোঁ পিঠা বা ইডলি এনেকুৱা ধৰণৰ কিবা কিবি চাহ খোৱা কিবা কিবি 2-4টা বনাম, আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম। ব'লক তেনেহ'লে এইয়া দেখিছেনে, গুৰখিনি মিহিকৈ কাটি ল'লোঁ আৰু এইয়া পিঠাগুড়িখিনি খুন্দি ল'লোঁ। পিঠাগুড়িখিনি খুন্দা হৈ গ'ল আৰু এয়া মই মিহি মিহিকৈ কাটি লোৱা হৈ গ'ল। এতিয়া মই গুৰখিনি কুহুমীয়া পানীৰে গুলি ল'ম। এয়া মই অকণমান পানীটো কুহুমীয়া লৈছোঁ যাতে সোনকালে গলি যায়, সেইকাৰণে মই এই হাতেৰেই মোহাৰি গলাই দিছোঁ। আৰু এতিয়া এই পিঠাগুড়িখিনি ইয়াত এচামুচ এচামুচকৈ কিমান খায় সেই হিচাপত দি যাম। প্ৰথমে অলপমান দি গুলি লওঁ। মিশ্ৰণটো পিঠা ভাজে তেল পিঠা বনাবলৈ লৈছোঁ, যিহেতু তেল পিঠাৰ জোখত মিশ্ৰণটো হোৱালৈকে মই দি যাম। আৰু ইয়াত মই অকণমান জিৰা দি দিলোঁ, কেইটামান জিৰা মই মোহাৰি দি দিলোঁ। আৰু এতিয়া মই এচামুচ এচামুচকৈ মই পিঠাগুড়ি দি গৈছোঁ আৰু যিমানখিনি খাই যায় চাই ল'ম, কাৰণ এটা সুন্দৰ মিশ্ৰণ তৈয়াৰ হ'ব লাগিব, তেতিয়াহে মানে এই তেল পিঠাখিনি খুব ধুনীয়াকৈ ফুলে। যদি বেছি পাতলা হৈ থাকে বা বেছি ডাঠ হয় তেতিয়াও কিন্তু এই পিঠাখিনি নুফুলে। সেয়ে ভাবিলোঁ এতিয়াও যিহেতু মানে পাতল হৈ আছে, গতিকে গোটেইখিনিয়ে দি দিওঁ। ইয়াৰ পিছত চাওঁ, যদি ডাঠো হয় তেতিয়া কোনো সমস্যা নাই, অকণমান পানী দি গুলি দিলেই হ'ব। পিঠাগুড়িৰ লগতে অকণমান আটা বা ময়দাও ইয়াত দিব পাৰি, পৰিমাণটো কম হিচাপে। আৰু এয়া দেখিছেনে, এতিয়া খুব ধুনীয়াকৈ এয়া গোলা হৈ গৈছে। এনেকুৱা এটা ড' থাকিলে খুব ধুনীয়াকৈ ফুলে। আৰু এতিয়া মই এয়া হোৱাৰ পাছত এয়া মই অকণমান বেকিং পাউডাৰ দিলোঁ আৰু লগতে অকণমান বেকিং চৌদাও দিম। খুব কম পৰিমাণত দিছোঁ দেখা পাইছে নিশ্চয়, কাৰণ মোৰ এয়া মিশ্ৰণখিনিও খুব কম তেলপিঠাৰ কাৰণে, গতিকে সেই হিচাপত মই আধা চামুচতকৈও অকণমান কম কমকৈ দিছোঁ, 2 ভাগেই যিহেতু দিছোঁ। দি পেলাই চামুচেৰে অলপমান গুলি দিলোঁ আৰু এনেকৈ অলপ সময় থৈ দিম। মই এয়া আগবেলাতে গুলিলোঁ আৰু এতিয়া থৈ দিম। আৰু এতিয়া মই প্ৰায় পিছবেলা সময়ত মই এয়া পিঠাখিনি ভাজিবলৈ লৈছোঁ আৰু মই বিচৰা ধৰণেই খুব ধুনীয়াকৈ ফুলিছে। এয়া দেখিছেনে, কিছুসংখ্যক ভাজি লৈ আৰু এতিয়া মই আপোনালোকক দেখুৱাইছোঁ, যিহেতু অকণমান ভাজি আছোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ। এয়া গেছটো চিমত দিয়া আছে, বেছিকৈ দিয়া হোৱা নাই। আৰু এতিয়া মই লাহে লাহে ভাজি আছোঁ আৰু পিঠাকেইটা খুব এটা বেয়া হোৱা নাই, ধুনীয়াই হৈছে আৰু কোমলো হৈছে। আচলতে পিঠা বা কিবা এটা থাকিলে চাহকাপ খায়ো ভাল লাগে, গতিকে মই ভাবিলোঁ সহজতে হোৱাকৈ মই ৰাতিপুৱা শুই উঠিয়েই পিঠাগুড়িখিনি তিয়াই থৈছিলোঁ, মানে চাউলখিনি তিয়াই থৈছিলোঁ আৰু সময় পাই মই খুন্দিলোঁ। খুন্দাৰ পাছতে একেলগে মই গুৰখিনি হেৰি কৰি গলাই থৈ দিলোঁ আৰু থৈ দি এয়া মই পিছবেলালৈ পিঠাখিনি এয়া মই এটা এটাকৈ ভাজি গৈছোঁ, যেতিয়াই সময় পাইছোঁ ভাজি গৈছোঁ। আৰু এয়া দেখিছে ধুনীয়াই হৈছে পিঠাখিনি, মই ভবাৰ দৰেই হৈছে, গতিকে এয়া গোটেইখিনি এটা এটাকৈ ভাজি ল'লোঁ। এয়া আৰু অলপমান আছে, গতিকে গোটেইখিনি একেলগে ভাজি লওঁ। ভাজি লোৱাৰ পাছত আন কিছুমান কামো আছে, যিহেতু এতিয়া ভাবিলোঁ অকণমান চুজিৰ মিঠাই ইডলি বনাওঁ। ইডলি বনাবৰ কাৰণে ইডলি বনোৱাৰ কিন্তু ভিডিঅ'টো বিচাৰে দেই, ইডলিটো কেনেকৈ বনাওঁ এই কথাটো সোধে, কাৰণ এই ইডলিটো বনাওঁতে খুব বেছি 15 মিনিট সময় লাগে। এয়া দেখিছেনে, মই একাপ
সুজিত আধা কাপ ময়দা দিছোঁ। ময়দাও দিব পাৰে, পিঠাগুড়ি দিব পাৰে, আটাগুড়ি দিব পাৰে, কথা নাই। একাপত আধা কাপ দিছোঁ আৰু এয়া চেনি দিলোঁ আধা কাপ। আৰু এতিয়া এয়া দেখিছে বেকিং দিলোঁ আৰু এতিয়া চৌদাও দিম। বেকিং যদি চামুচ দিওঁ, চৌদা আধা চামুচ দিওঁ, পৰিমাণৰ ওপৰত কথা। সেইমতে এয়া দিলোঁ আৰু এতিয়া ৰিফাইন দিম মই ইয়াত আধা কাপ। আধা কাপতকৈ অকণমান বেছি দিছোঁ। এইখিনি এনেকৈ চামুচেৰে গুলি লওঁ আৰু এতিয়া পৰিমাণ অনুসৰি যিমানখিনি গাখীৰ লাগে, ইয়াত গাখীৰো দিব লাগিব। গাখীৰটো মই এইখিনি হওঁতে মানে মিশ্ৰণটোত কিমান গাখীৰ লাগে সেই হিচাপত পৰিমাণ হিচাপে দিম। মই প্ৰথমে আধা কাপ গাখীৰ লৈছোঁ, গতিকে যিমানখিনি গাখীৰ লাগে সেই হিচাপত মই দি যাম। বৰ বেছি টান হ'লে ইডলিটো নুফুলে আৰু বৰ বেছি যদি পনীয়া হয় তেতিয়াও নুফুলে। গতিকে অকণমান ঢিলা হৈ থকাতে এতিয়া মই অকণমান টানেই দেখিছোঁ, ইয়াত আৰু অকণমান গাখীৰ খাব। এয়া তেলপিঠাৰ দৌটোতকৈ অকণমান টান হ'ব লাগে, কিন্তু একেবাৰে থেপথেপিয়াও হ'ব নালাগে। চেনিটো গোল খাই যাব কাৰণ চেনিটো মই ডাঠ ডাঙৰ চেনিটো দিছোঁ, গতিকে এনেকেই থৈ দিওঁ। অলপ সময় থৈ দিলোঁ আৰু এতিয়া মই ইয়াৰ এইখন অকণমান ইডলিৰ ষ্টেণ্ডটো অকণমান ৰিফাইন তেল লগাই লৈছোঁ যাতে ইডলিখিনি লাগি নধৰে। গোটেইকেইখন প্লেটতে মই ৰিফাইন তেল অলপ লগাই ল'লোঁ আৰু এতিয়া এক চামুচকৈ ডাঙৰ চামুচেৰে দি গ'লোঁ। এবাৰত যিহেতু বাৰটা হ'ব, গতিকে সেই হিচাপত মই ইয়াত দি যাওঁ। মন কৰিব মই একাপহে চুজি লৈছোঁ, সেই একাপতেই এয়া বাৰটা ইডলি হৈও বাঢ়ি থাকিল। আৰু এয়া মোৰ সম্পূৰ্ণ ষ্টেণ্ডডাল ৰেডি হৈ গ'ল। এতিয়া মই কুকাৰত দি দিব লাগিব। এনেকৈ লৈ গৈ কুকাৰত মই অকণমান পানী দি কুকাৰটো গৰমেই কৰি থৈছোঁ। তলত অলপমান পানী দিছোঁ, বহুত নহয়, অলপ পানী দিছোঁ। আৰু এতিয়া সেই গৰম হৈ থকা কুকাৰটো সেইটো দি মই হুইচেলটো খুলি লৈছোঁ। খুলি লৈ পেলাই কুকাৰটো বন্ধ কৰি দিছোঁ, হুইচেলটো কিন্তু খুলি লৈছোঁ। আৰু এতিয়া দেখিছে 15 মিনিট হৈ গ'ল। 15 মিনিটৰ পিছত খুলিছোঁ, খোলোতে সম্পূৰ্ণ হৈ গৈছে আৰু ফুলিছেও। গতিকে আটাইতকৈ সহজতে বনাব পৰা ইডলি হৈছে এইটো। হঠাৎ কোনোবা আহিলে চাহকাপ দিব পৰাকৈ প্ৰস্তুত কৰিব পাৰে মাত্ৰ 15 মিনিট সময়ত। গতিকে এইটো মোৰ বনাই হৈ গ'ল। মই এখন প্লেট আপোনাক খুলি দেখুৱালোঁ আৰু এয়া দেখিছে, আৰু এয়া মই আপোনাক অকণমান দেখুৱাই দিছোঁ ওচৰৰ পৰা। কোমল হৈছেনে নাই আপোনাৰ ডাউট থাকিব পাৰে, গতিকে মই অকণমান ওচৰৰ পৰা দেখুৱাই দিম। এইটো দেখিছে বহুত কোমল হৈছে, একদম কোমল হৈছে। অকণমান যদি এয়া মই অকণমান ভাঙিয়ে দেখুৱাই দিছোঁ, একেবাৰে কোমল হৈছে। আৰু এয়া আমাৰ গুণগুণহঁতো আহি পাই গ'লহি। এইয়া সিহঁতি পাওঁতে গধূলি হ'ল, গতিকে গধূলি দেখুওৱা নহ'লে। এতিয়া খেলি আছে, এয়া আমাৰ দেউতা বহি আছে। গতিকে এতিয়া ভিডিঅ'টো মই ইয়াতে সমাপ্ত কৰিলোঁ। ধন্যবাদ।